আমি প্রেম ধরিব নোৱাৰি, এৰি যায় আধা ৰাস্তাত, হাই ঐ এৰি যায় আধা ৰাস্তাত, ঐ তোক নেপালে মৰি যাম বুলি সকলোৱে কয়, বিপদৰ সময়ত হে বিশ্বাসো কাম নাইকিয়া হয়, জানৈ কাম নাইকিয়া হয়, কবলৈ গলে তই গানটোত বাস্তৱ কথাই গাইছ। আমি জানো না ছাৰ। ওকে ওকে ঠিক আছে, ক্লাছটোৰ আৰম্ভণি আজি এটা সুন্দৰ সপোনাৰ্থ কবিতাৰ দ্বাৰা আৰম্ভ হোৱাটো বিচাৰো নে কি? এ ছাৰ, আপুনি একো টেনচনে ল'ব নালাগে, আমি পুৰা ফাটাই দিম না। হ'ব দে হ'ব দে, ফাটাব নালাগে, কবিতাটোকে গা। This is means first step, ধামাকাৰ হৈছে, তাৰপিছত? Okay sir, আৰম্ভ কৰিছোঁ নে প্ৰথমৰ পৰাই, কৰতলা কমলা খাও আলু গুটি, ঘৰ বনাবলৈ আনি থৈছোঁ বহুত শিল গুটি, দিনৰ পাছত সদায় আহে জোনাক আন্ধাৰ ৰাতি, লাহে লাহে হেৰাই গৈছে ঘৰৰ চিয়া হাতে, আহিন মাহৰ পাছত আহে সেই তোমাক কাটি, বৰষুণ দিলে প্ৰয়োজন হয় সৰু ডাঙৰ ছাতি, আজি ৰাতি সপোনত দেখিছিলো টকা এক কোটি, ইস্কুচিমে খাই দিলো পঞ্চাশ খন ৰুটি, চৰাই উৰে আকাশত মাছ থাকে পানীত, সিজাই খোৱা আলু গুটি খেতি কৰে মাটিত, ধান ৰুৱে পথাৰত নিগনি থাকে গাঁতত, মাংস কাটোতে কাটি ললো এটুকুৰা হাতত, গৰম দিনত গেঞ্জি পিন্ধো ঠাণ্ডা দিনত জেকেট, পইচা বুলিবলৈ নাই এটকাও আছে খালি পকেট, তেওঁ আছিল সিহঁতৰ পাঁচটা ল'ৰাৰ বাপেক, মই হৈছো মোৰ দেউতাৰ সৰুটো পুতেক, বাৰ্থডে দিনত সকলোৱে কাটে নিজৰ কেক, ইমানতে মোৰ সপোনাথ কবিতাটো কৰি দিছো শেষ। ইয়েহে নাবাট, ইয়েহে নাবাট, দিছ ইজ ফেণ্টাষ্টিক কবিতা, সুন্দৰ হৈছে। থেংক ইউ ছাৰ, থেংক ইউ ছাৰ। কবলৈ গলে সঁচাকে ফেণ্টাষ্টিক দে, সবটা ছন্দ মিলিছে, সুন্দৰ হৈছে, সুন্দৰ। This is sir, সপোনাথ কবিতা না, ইসলিয়ে হামকো সবকো দিস কবিতা নে এন্টারটেইনমেন্ট দিয়া থা, ইসলিয়ে মস্তি লাগা থা স্যার। ঠিকে কৈছো দে, তই ইসলিয়ে মস্তি লাগা থা না, ইসলিয়ে মস্তি লাগা থা, সুন্দৰ হৈছে। হ'ব দে, আজি এই সুন্দৰ কবিতাটো দ্বাৰা আৰম্ভ হ'ল এটা কবিতা, হৈতেকা ক্লাছটো, এতিয়া কিবা স্পেশাল? ওকে ওকে, ৰ ৰ ৰ ৰ ৰ, এনে দহতে কেইটামান অপ্ৰিয় সত্য কথা কৈছো। অপ্ৰিয় সত্য স্যার, অপ্ৰিয় সত্য। Yes, অপ্ৰিয় সত্য। অপ্ৰিয় সত্য বুলি কবলৈ গলে স্যার, হেৰি কয়, বয়সহে বাঢ়িছে মাকচক লাগ, কিন্তু ওপৰেদি যোৱা হেলিকপ্টাৰখনৰ শব্দ শুনিলে মূৰ দাঙি দাঙি চোৱা স্বভাৱটো আজিও নগল, কাৰ কাৰ লগত এই স্বভাৱটো আছে বাৰু কমেণ্ট কৰিবচোন। অভ্যাসটো আজিও আছে, আজিও চাই পাং, বেলেগৰ কথানো কি কম। গতিকে সুন্দৰ চিন্তাধাৰা, সুন্দৰ চিন্তাধাৰা। হেৰি কওঁ ছাৰ, কিমাননো অপ্ৰিয় সত্য কথা শুনিব হে, এবাৰ শুনিছো বোলে গৰু ছাগলীও আধাৰ কাৰ্ড বনাব লাগিব, কথাটো সঁচা নেকি বাৰু? কত পালি, কত পালি, কোনে ক'লে? ছচিয়েল মিডিয়াত ছাৰ পুৰা ভাইৰেল হৈ আছে, এইবাৰ বনাব লাগিব গৰু ছাগলীৰ বাবে, এইবাৰ থাকিব গৰু ছাগলীও আধাৰ কাৰ্ড। হেৰৌ পিতাই, ছচিয়েল মিডিয়াৰ কথাবিলাক তহঁতি বিশ্বাস কৰ না, ছচিয়েল মিডিয়াতনো কি, মানুহে মৰি গৈও জীয়াই থাকিব পাৰে, মানুহে ঘৰত থাকিও চন্দ্ৰলৈ যাব পাৰে, ইমান খাতাৰা। আউনু ছাৰ, দিছ ইজ কল মাক্সক লাইক ডেভেলপমেন্ট, এডিটিং, ইউটিউব, ইউটিউব, আজিকালি মানুহে ইউটিউবত চাই চাই অপারেশন কৰিবলৈ শিকে, এ কি, কিমান যুগৰ কথা, এইটো যুগৰ কথা, এনে এখন পৃথিৱীত, এনে এটা যুগত সোশ্যাল মিডিয়াত গৰু ছাগলী আধাৰ কাৰ্ড ওলাব বুলি কোৱা কথাটো কিমান দূৰ সত্য নিজেই বিচাৰ কৰিছা। এ হ'ব হ'ব দে, হ'ব হ'ব দে, ইমানকে আৰু বহলাই কৈ নেথাকিলেও হ'ব, বুজিব পাৰিলো দে, বাকীখিনি মই ইতিহাস বুলি ধৰি ল'ম, হ'ব দিয়ক ছাৰ। তাকে তো, উপায়ো নাই না কি ব্ৰ? হয় ছাৰ, উপায়ো নাই, হয় নাই ব্ৰ? এ হয় হয় হয়, ৰক বাপেকে ছাৰ, ৰবক বাপেকে, এইবাৰ এইখন অসমৰ বাসিন্দাসকল, হেই টেকা, এইখন অসমৰ আমাৰ বন্ধু বান্ধৱ বিলাক কোন কেনেকুৱা, আজি চব
সোশ্যাল মিডিয়াত উলাই গল এখন সাংঘাতিক লিষ্ট। মানে মানে বেশি বকি থকা অভ্যাসটো হয়তো নকৰোঁ। গাইস আপোনালোকে চাব পাৰে জন্ম মাস অনুসৰি আপুনি কেনেকুৱা, মই কেনেকুৱা, কি কেনেকুৱা, সি কেনেকুৱা, এয়া ঢেংকানাৰায়ণ। অ পাই সাং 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 জানুয়ারী মাহ, জানুয়ারী মাহত যাকে জন্ম হয়েছিল সিহত বোলে শ্রেণী খাওয়ার পাকৈত একর্ডিং টু দিস লিস্ট। রোমান্টিক এপ্রিল, এপ্রিলত জন্ম হওয়া বিলাক অন্তরখন খোলা, মে, মে মাহত জন্ম আত্মিকা, যাকে জন্ম হয়েছিল সিহত বোলে অন্ধবিশ্বাস, মানে অন্ধবিশ্বাসী। নভেম্বর মাহত শান্ত হিষ্ট হুষ্ট পুষ্ট মহাদুষ্ট, বারো নহয় ডিসেম্বর মাহত জন্ম হওয়া ব্যক্তি বিলাক হয়েছে বোলে এলেহুয়া প্রকৃতি। খতম খতম খা বাপকে মাহক বাবাদুল এদাই হয় স্যার এদাই। গতিকে বন্ধু সকল এতিয়া কথা হল আপোনালোকে মাত্র কলে হব কোনে কেনেকুয়া প্রকৃতি ব্যক্তি, কোনে কেতিয়া জন্ম হয়েছিল, কি মাহত জন্ম হয়েছিল, মস্তি হয়েছে সুন্দর আমার কিনে নেজানিলেও হব দে। এতিয়া আরম্ভনি গীতটো নহয় আজি সপোনার্থ কবিতাটোকে ফিনিশিং মারিম। তাহলে মই গাব লাগিব স্যার। ইয়েস রেডি 1 2 3 গো। ওকে স্যার আরম্ভ করিছো নে প্রথমৰ পৰাই। করতলে কমল খাও আলু গুটি, ঘর বনাবলে আনি থৈছো বহুত তিল গুটি, দিনৰ পাছত সদায় আহে জোনাক আন্ধাৰ ৰাতি, লাহে লাহে হেৰাই গৈছে ঘৰৰ চিয়া হাতে, আহিন মাহৰ পাছত আহে সেই তোমাক কাটি, বৰষুণ দিলে প্ৰয়োজন হয় সৰু ডাঙৰ ছাতি, আজি ৰাতি সপোনত দেখিছিলো টকা এক কোটি, ইচকুচি মে খাই দিলো 50খন ৰুটি, চৰাই উৰে আকাশত মাছ থাকে পানীত, সিজাই খোৱা আলু গুটি খেতি কৰে মাটিত, ধান ৰুৱে পথাৰত নিগনি থাকে গাঁতত, মাংস কাটোতে কাটি ললুং এটুকুৰা হাতত, গৰম দিনত গেঞ্জি পিন্ধো ঠাণ্ডা দিনত জেকেট, পইচা বুলিবলৈ নাই